আজি বনাওঁ আহক তৰা গছৰ গজালি আৰু ব্ৰইলাৰ মাংসৰ লিভাৰৰ আমোঠো আজি এইটো ৰেচিপি আপোনালোকক বিয়া বুলি নকওঁ কাৰণ নিজেও প্ৰথমবাৰৰ বাবে বনাম গতিকে মোৰ কাৰণেও এটা এক্সপেৰিমেণ্টহে হ'ব গতিকে বনাই চাওঁ আহক বহুতে বনাইছে গাঁৱতো কোনবে কোনবে খাইছে গতিকে এই তৰা গজালি আৰু ব্ৰইলাৰ মাংসৰ লিভাৰ পদৰ লগত অকণমান ধুনীয়াকৈ শুকানকৈ ধুনীয়াকৈ ভাজি এটা বনাম গতিকে আপোনালোকে বস্তুটো বনাই চাওক কেনেকুৱা হয় খাবলৈ ক'ম যদি ভাল হয় আপোনালোকে কাইলৈ পৰা আকৌতো এইটো ৰেচিপি বনাই খাবলৈ আৰম্ভ কৰিব এনেই সাধাৰণতে এই তৰা গছৰ গজালিৰ লগত গাহৰি মাংস বা শুদাকৈও ভাজি খায় মানুহে গাহৰি মাংসৰ লগত বেছিকৈ খায় কিন্তু চবেই গাহৰি মাংসৰ লগত বনোৱা ভিডিঅ'টো বনায় কিন্তু মই ভাবিলোঁ আজি অকণমান বেলেগকৈ বনাওঁ লিভাৰৰ ব্ৰইলাৰৰ যোনটো লিভাৰ আমুচৰ লগত ধুনীয়াকৈ ড্ৰাই ফ্ৰাই টাইপত এই বস্তুটো বনাম গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক যদিহে এই চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে অকণমান লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে ফেচবুক পেজটোও শ্বেয়াৰ কৰি দিয়ক গতিকে আহক এই তৰা গছৰ যোনটো ভিতৰে গজালিটো সেই গজালিটো আমি ধুনীয়াকৈ উলিয়াই লওঁ ময়ো এইটো মাৰ পৰা শিকিহে যে প্ৰথমতে ভাবিছিলোঁ ইমান টান টান এডাল মানুহ মৰি যাব পাৰে আগতে আমাৰ স্কুলত যে মাৰে বেত সেই বেতডালৰ সমানেই টান কিন্তু তাৰপিছত গম পালে যে এইটো গুচাই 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 ভিতৰৰ মাজৰ অকণমান অংশটোহে খায় আহক এই গোটেই ধুনিয়া গজালি ভিতর গজালিখিনি উলিয়াই লো আপনাদের ভিডিওটা সম্পূর্ণকে চাও কটাৰীটো প্রয়োজন নহব বলে কিন্তু ভাগ এ ডাল ডালকে অ বুঝেছ মই আকৌ এখন কাটবলে কিন্তু কাটিব নালাগে কলগছৰ টাইপৰে বস্তু আর কলপসলা টাইপৰ খালি এইখন বহুতেই টান আগতে আমাক স্কুলত মাৰিবলৈ যে বেত বে আনে বেত বের টনান কেনেকৈ তৰা গছৰ সিঙি সিঙি মাৰিলেও আমি দুঃখে চাগে সিহে টান দেখি মাতটো শুনক মাত লাগিলে সাত মারিও চাইছোঁ দেই অ'কে বাৰু কিন্তু এইবোৰ এৰুৱাই থাকোঁতে সময় খাব অকণমান আৰু এইটো বিচাৰিয়ে পোৱা নাই মই গতিকে সময় নষ্ট নকৰি অকণমান সৰু কটাৰী এখন লৈ লওঁ সোনকালে কাটি লওঁ গোটেইখিনি চুচি বাচি মাত্ৰ মেইন গাজ ও এইকেইডাল একমুঠি জাষ্ট দেখিছে হাতৰ মুঠিটোৱে লৈছোঁ ইমানকেইডাল মানে এইটো জুখিলে একোতকৈ অকণমান বেছি হ'বও পাৰে নহ'বও পাৰে কিন্তু যিখিনি বাকলি ওলালে এই বাকলিখিনি চাওক এই বাকলিখিনি চাওক এই বাক গোটেই বস্তুটো কিনিছিলোঁ বিছ টকা এতিয়া এনেকুৱা লাগিছে বাকলিখিনি বিকিলেই পঞ্চাছ টকামান পাম নেকি যদিহে এইটো দৰকাৰী বস্তু হ'লহেঁতেন গতিকে বাকলিখিনি এতিয়া পেলাই থৈ সংগীৰ উপায় নাই এইখিনিকে কুটি ভাজি ভাজি লওঁ আৰু লিভাৰখিনি আকৌ লিভাৰৰ যোনখিনি আমতেও সেইখিনি মানে কি হ'ল ডাঙৰ ডাঙৰ হৈছে সেইখিনি মই কাটি কুটি লওঁ আপোনালোকে যদিহে তৰা গছটো খাইছে কি কি ধৰণে কেনেকৈ খাইছে মোক এবাৰ জনাবচোন ময়ো ভৱিষ্যতে তেনেকুৱা টাইপত বনাবলৈ এবাৰ চেষ্টা কৰিম এইখিনি কাটিটো হৈ গ'ল চাওক দেখি বহুত ধুনীয়া লাগিছে ই খাবলৈ কি হয় এইটো ভগৱানে জানে আৰু গতিকে ভালটো হ'ব যেন লাগিছে কিন্তু কিছুমান বস্তুত কি হয় নোখোৱা বস্তু তিতা ওলাই গ'লে বহুত দুখ লাগে যেনেকৈ এই বকফুলটো এবাৰ বহুত আগৰ এক বছৰমানৰ আগত মই ভিডিঅ' এটা বনাইছিলোঁ বকফুলৰ পকৰি বহুত এক্সাইটমেণ্টত বনাইছিলোঁ কিন্তু শেষত গৈ অকণমান তিতা পালোঁ বহুত দুখ লাগিলে তিতা খাই মই বেয়া পাওঁ যেনে তেনে তিতা কেৰেলা ভাজিটো একদম ধুনীয়াকৈ ফ্ৰাই কৰিলে খাব পাৰোঁ বাকী তিতাখিনি খাব নোৱাৰোঁ গতিকে যাতে এইখিনি লাষ্টত বনোৱাৰ পিছত যাতে তিতা নোলায় সেইটোকে আশা কৰিছোঁ আৰু বাকী আহক ধুনীয়াকৈ এইখিনি ধুই লওঁ ধুই লৈ এই লিভাৰ পথখিনি সৰু সৰু কৰি লওঁ আৰু পিঁয়াজ আদা নহৰু এইখিনি অলপ কাটি কুটি লওঁ গতিকে সেইখিনি পিঁয়াজ আদা নহৰু কটা কুটাখিনি আপোনালোকৰ ইমান বেছিকৈ দেখাই নাথাকোঁ কাৰণ সেইখিনি দেখাই থাকিলে ভিডিঅ'টো ইনেই দীঘলীয়া হৈ যায় গতিকে সেইখিনি একদম ধুনীয়াকৈ কাটি কুটি হোৱাৰ পাছৰ পৰা ভিডিঅ'টো আপোনালোকে দেখাই আছোঁ আমিতো চেইঘৰ মালিক নহয় লিভাৰবোৰ অকণমান ডাঙৰকৈ থাকিলেও ইমান কথা নাই কিন্তু এই যোনখিনি আমঠুখিনি সেইখিনি চোবাবলৈ বৰ অশান্তি গতিকে আপোনালোকে আপোনালোকে মানে কি আৰু যদি খাই ভাল পায়তো বেলেগ কথা কিন্তু যোনে ইমান খাই ভাল নাপায় তেহেঁতি সৰু সৰুকৈ কাটি ল'ব লাগে নহ'বা খাই বহুত বেয়া লাগে খাই ভাল পোৱাখিনিৰ কাৰণে বাৰু ইমান কথা নাই কৃষ্ণ এতিয়া বনাবলৈ আৰম্ভ কৰোঁ গেছ দিলোঁ জ্বলাই বাছ এতিয়াখন হেতা এখন ৰেডি কৰি লওঁ এইখন হৈ গ'ল হেতা এইখন এইখিনি হৈ গ'ল লিভাৰ আমুঠু এয়া হৈ গ'ল তৰাগাজৰ পিঁয়াজ এয়া হৈ গ'ল আদা নহৰু খুন্দোৱা তাৰপাছত এতিয়া একদম আৰম্ভ কৰিলোঁ কৃষ্ণ মিঠাতেল দি দিলোঁ দেই মিঠাতেলটো অকণমান বেছি দিব লাগে মানে তেতিয়াহে ভাল হ'ব নিচিনা লাগিছে আৰু মানে কি লিভাৰ পথখিনি অকণমান ভালকৈ ফ্ৰাই হ'ব লাগিব নতুবা কেঁচেমা কেঁচেম লগা চাঞ্চ এটা থাকে ইয়াত তেল গৰম হ'ব তেল গৰম হোৱাৰ পিছত আমি ইয়াত পিঁয়াজ দি দিম চালিয়াকৈ আদা নহৰু দিম দেখিছে নহয় কালাৰ দেখিয়ে গম পাইছে নহয় কিন্তু ভোট জলকীয়াৰ মাল কেঁচা জলকীয়া নিদিওঁৱেই ভোট জলকীয়াটো দিম চালিয়াকৈ এইটো চব ৰেডি কৰি ল'লোঁ বৰহীয়া ধুনীয়া ৰঙা হৈ গৈছে এইখিনি দেখিছে এতিয়া আমি ডাইৰেক্ট ইয়াত চাৰ আমুঠুখিনি ডাইৰেক্ট দি দিম তাৰপাছতহে ইয়াত নিমখ হালধি দিম আনকালে মই আগতীয়াকৈ মাংস চাংস বনালে তেলতে গোটেই মেইন মছলাটো বনাই লওঁ কিন্তু আজি এইটো বনাই নলওঁ কাৰণ লিভা পতি কেঁচেমা কেঁচা লাগে তেনেকৈ ত' তেলতে অকণমান গছ এনেকৈ লৰাই বগৰাই ফ্ৰাই কৰি তাৰপিছত নিমখ হালধি মছলা দি অকণমান দি এনেইতো তৰা গছখিনি সুদাকৈ বনোৱা হেঁতেন তেতিয়াতো মছলা চছলা নিদিলোঁহেঁতেন কিন্তু ইয়াত যেতিয়া মাংসত দিছোঁ গতিকে অকণমান মছলা নিদিলে বেয়া লাগিব কেঁচেমা গোন্ধটোৰ কাৰণে এনেই মাংসত কেঁচেমা নুগুন্ধালে দি ধা এইখিনিত অকণমান কেঁচেমা কেঁচা গোন্ধাই যে সেইকাৰণে অকণমান ইয়াত মছলা চছলা দিম কিন্তু গাহৰি মাংস ইয়াত মছলা নিদিয়াহে নহয় গাহৰি মাংসৰ টেষ্টটো যেনে তেনে খায় জানি যে গাহৰি বুলিলেই মাংসটো ভাল আৰু তাক ভালকৈ বনাব লাগে বুলি কোনো কথা নাই গাহৰি মানে ভাল ইয়াত নিমখ দি দিওঁ পূৰা এক চামুচ আপোনালোকে জোখত দিব আৰু মোৰ নিজৰ জোখত দিছোঁ সেইটো নিমখ পূৰা ফুলকৈ এক চামুচ দিলোঁ বুলি ধৰক পাছত অকণমানহে দিছোঁ তাৰপাছত ইয়াত দি দিলোঁ হালধি এইখিনি খালি প্ৰথমতে ধুনীয়াকৈ ঢাকি ঢাকি ফ্ৰাই কৰি ল'ব লাগিব অকণমান এই পানী পানীটো এটা অকণমান তেল তেল হওক তেল তেল হোৱাৰ পিছত ইয়াত কম ফ্লেমত ঢাকি ঢাকি ধুনীয়াকৈ ভাজি ল'ম এতিয়া যিহেতুকে এইখিনি মাংস নহ'বা আপোনাক কৈছোঁ যে মাংস নোহোৱাহেঁতেন সুধা চৰা গজালি হোৱাহেঁতেন মই মছলা নিদিলোঁহেঁতেন যিহেতুকে মাংস সেইকাৰণে ইয়াত অলপ জিৰা দি দিলোঁ এই পেকেটটো বাৰু বহুত কম আছিলে গোটেই পেকেটটো দিছোঁ বুলি নাভাবিব এক তৃতীয়াংশহে দিছো কাৰণ মাও বেছি নাছিলে আগতে দিয়া অলপমান অকণমান মিট মছলা বাছনেকে লৰাই বাৰু মজাৰ তেল ওলাই গৈছে এতিয়া আমি ইয়াত দি দিলোঁ আদা নহৰু আদা নহৰু দি বঢ়িয়াকৈ ইয়াত এখন ঢাকি দিম কম ফ্ৰেম কৰি দিম কম ফ্ৰেম কৰি ঢাকি দিম যাতে লিভা পথখিনি বঢ়িয়াকৈ সিজি যায় ৰাতিপুৱা মনত থকাকৈ ৰাতিপুৱা মনত থকাকৈ ধুনীয়াকৈ দি দিওঁ দুই চামুচ দেখিছে ন মালটো কেনেকুৱা ইয়াত একোৱেই বেলেগ মিক্স নাই ট'টেলি গোটেইখিনি ভোট জলকীয়া এইটো চাই লওক গোটেইখিনি ভোট জলকীয়া অকণমান বেয়া নহ'বৰ কাৰণে ভিনেগাৰ ইয়াত দুই চামুচ দি দিলোঁ গতিকে এইটো এইটো খানা টেষ্ট কৰিবলৈও মানুহৰ শক্তি লাগিব চব মানুহে নোৱাৰিব বঢ়িয়া মজাত প্ৰায় হৈ গ'ল এতিয়া ইয়াত ধুনীয়াকৈ দি দিম তৰা এই কৰিম লাগি তৰা গজালি অকমান ফ্লেমটো কমাই ললো এইখিনি চাই লওঁ তৰা গজালি বঢ়িয়াকে ইয়াত দি দিম এইবুলি মন যোৱা নাই ইমান ধুনীয়া ধুনীয়া দেখাতটো খাবলৈ ভাল হ'বনেধুনিয়া লাগিছে খাই বৈহে গম পাম আৰু দেই কোনটো পৰ্যায় হ'ব বঢ়িয়া হৈ গ'ল আৰু দেই গম পাই গ'লো আৰু এক ঢাকত কমপ্লিট হৈ যাব বুলি গম পাই গ'লোঁ বেয়া লগা নাই খাবলৈ অলপ বেলেগ বেয়া লগা নাই খাবলৈ অকণমান টেষ্টটো বেলেগ নিমখমান কমিলে নিমখ দিব লাগিব দেই বৰ সেয়া হৈ গ'ল দেই এয়া চাওক আপোনালোকে একদম ধুনীয়া হৈ গ'ল মানে লিভাৰ আমুঠু কিন্তু ফ্ৰাই হ'লেই কিন্তু এইখিনি বৰ ধুনীয়া এটা ফ্ৰাই হ'ল আপোনালোকে চাই লওক বহু কষ্টৰ মূৰত তৰা গজালি আৰু ব্ৰইলাৰ লিভাৰ আমুঠো ফ্ৰাই ধুনীয়াকৈ হৈ গ'ল এয়া লৈ লৈছোঁ পঁইতা ভাত পঁইতা ভাত নহয় আচলতে গৰম ভাততে পানী চানী দি লৈছোঁ নিমখ মিঠাতেল কেঁচা পিঁয়াজ অলপ কাটি লৈছোঁ দাইল চাইল বনাব মন নাই কিমান বনাব আৰু জীৱনত গতিকে সৰ্বপ্ৰথমতে ভাতটোতো মেইন কথা নহয় মেইন বস্তুটো হ'ল আজি হ'ল তৰাগাজ তৰাগাজ আৰু লিভাৰ আমুঠোৰ ফ্ৰাই আৰু মেইন কথাটো হ'ল প্ৰথম মোৰ কাৰণে যে এক্সপেৰি এক্সপেৰিমেণ্ট হৈছে কাৰণ আজিলৈকে মই জীৱনতো বনাই পোৱা নাই বেলেগে বনাও দেখা নাই গাহৰিৰ লগত দেখিছোঁ বেলেগ কিবা দেখিছোঁ গতিকে আহক সৰ্বপ্ৰথমে অথনি নিমখ হ'লনে নহ'লেতো অকণমান টেষ্ট কৰি চাইছিলোঁ চাইছিলোঁ যদি অকণমান ভালকৈ আপোনালোকৰ টেষ্টটোৰ বিষয়ে ক'ব নোৱাৰিব এতিয়া ধুনীয়াকৈ ভালকৈ খাম নিমখ দিয়াৰ পাছত টেষ্টটো তেনেকুৱা হয় টেষ্টটো কেনেকুৱা কম নিবাবলৈ কলপচলাৰ নিচিনা ছেম লাগিছে কিন্তু টেষ্টটো কলপচলাৰ নিচিনা নহয় টেষ্টটো কিবা শাকৰ নিচিনা মাটি কান্দুৰি শাকৰি মাটি কান্দুৰি শাকৰ যিটো টেষ্ট এটা আছে প্ৰায় তেনেকুৱা পানী পানী চোবাই চোবাইয়ো এই আখিনি আদায় কৰিব নোৱাৰিলোঁ এইখিনি নাখাওঁ সেইখিনি কাষত থৈছোঁ এতিয়া ইয়াৰ টেষ্টটো কৰিলোঁ প্ৰায় চোবাবলৈ খাবলৈ কলপচলাৰ নিচিনা চোবাবলৈ কিন্তু টেষ্টটো প্ৰায় শাক মাটি কান্দুৰি যে বন শাক সেই মাটি কান্দুৰি শাকৰ নিচিনা বাকী মাংসৰ টেষ্টটোতো আপোনালোকে জানেই আৰু পৰাপক্ষত এওঁ বুলি মাংসকণো খাই দিছোঁ মাংসকণ এইকণ এইকণ আমোঠো এইকণ খাই নকওঁ লিভাৰ অকণ খাই কওঁ এইকণ লিভাৰ এই লিভাৰখন ধুনীয়াকৈ খাই আপোনালোকক কৈ আছোঁ লিভাৰ লিভাৰ একেই তেতিয়াহ'লে এতিয়ালৈকে খাওঁ ধুনীয়াকৈ ভোক লাগিছে এতিয়ালৈকে একো খোৱা নাই প্ৰায় তিনিটা বাজিবোৰ হ'ল গতিকে যদি ভিডিঅ'টো আপোনালোকে ভাল পালে এবাৰ ভিডিঅ'টো লাইক কৰি দিয়ক শ্বেয়াৰ কৰি দিয়ক ইউটিউব ফেচবুক দুয়োটাতে সদায় কৈ থকাৰ দৰে আজিও কৈছোঁ আপোনালোকে যদি লাইক শ্বেয়াৰ ফ'ল' ছাবস্ক্ৰাইব যিমানে কৰে সিমানে মোৰ মনটো ভাল লাগে সিমানে ভিডিঅ' বনাবলৈ মই উৎসাহ পাওঁ গতিকে আজিলৈ যাওঁ সদায় চাই থাকিব উমা ভাত দে